অসম নাগালেণ্ড সীমান্তৰ খটখটিত ড্ৰাগছ উদ্ধাৰ। উদ্ধাৰ হৈছে বৃহৎ পৰিমাণৰ সন্দেহযুক্ত হেৰইন। অভিযানত 25 কোটি টকাৰ নিষিদ্ধ হেৰইন উদ্ধাৰ। 390টা চাবোনৰ বাকচত 5 কিলোগ্ৰাম হেৰইন জব্দ। অসম নাগালেণ্ড সীমান্ত অঞ্চল খটখটিত আৰক্ষীৰ ধাৰাবাহিক অভিযানত উদ্ধাৰ হৈছে বুজন পৰিমাণৰ হেৰইন। খটখটিৰ এই ড্ৰাগছ বিৰোধী অভিযানত আৰক্ষীক সহায় কৰে CRPF বাহিনীয়ে। এই যৌথ তালাচীত প্ৰায় 25 কোটি টকা মূল্যৰ হেৰইন জব্দ কৰাৰ লগতে এটা সৰ্বাগ্ৰাহী গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হয়। বোকাজান মহকুমা আৰক্ষী বিষয়া জন দাসৰ নেতৃত্বত আৰু বোকাজানত থকা CRPFৰ সহযোগত খটখটি SBIৰ সন্মুখত নাকা তালাচী বহুওৱা হৈছিল। উক্ত সময়তে ডিমাপুৰৰ পৰা আহি থকা এখন বগা ৰঙৰ বলেৰ' বাহনত তালাচী চলাই উদ্ধাৰ কৰা হয় এই বৃহৎ পৰিমাণৰ হেৰইন। বলেৰ' বাহনখনৰ বডীত কৌশলগতভাৱে গোপন চেম্বাৰ নিৰ্মাণ কৰি লুকুৱাই আনিছিল হেৰইনখিনি। তালাচীকালত বাহনখনৰ পৰা অভিযানকাৰী দলটোৱে 390টা চাবোনৰ বাকচত প্ৰায় 5 কিলোগ্ৰাম হেৰইন উদ্ধাৰ কৰিবলৈ সক্ষম হয়। ইনফৰ্মেশ্যন আছিলে সেইমৰ্মে আমি নাকা এটা চেটআপ কৰোঁ খটখটি চেকপোষ্টৰ সময়তে আৰু প্ৰায় 10টামান বজাত আমি এখন বইক খেলা আৰু বলেৰ' আমি ইণ্টাৰচেপ্ট কৰোঁ আৰু বলেৰ'খনৰ বডীত তেওঁলোকে চিক্ৰেটলি ৱেল্ডিং কৰি পিনে চিক্ৰেট চেম্বাৰ বনাইছিলে আৰু সেই চেম্বাৰটো আমি কাটি পিনে উলিয়াব লগা হ'ল আৰু টোটেল 390 চাবোন পেকেটত আপোনাৰ এপ্ৰক্সিমেট 5 কেজি হিচাপে আমি ৰিকভাৰী কৰিব লাগে। সেইটো ডিমাপুৰৰ পৰা আনিছিলে আৰু ডেষ্টিনেশ্যনটো আমি ফাৰ্ডাৰ ইনভেষ্টিগেশ্যন কৰি আছোঁ। এজন ব্যক্তিক আটক কৰা হৈছে বজাৰৰ বাসিন্দা। কি নাম ছাৰ সেইটো? ফিজুল আহমেদ হয়। কিয় কাজ আমি ৰেকৰ্ড চেক কৰি আছোঁ তাৰ ফাৰ্ডাৰ আমি ইণ্টাৰভিউচনৰ পিছতহে গম পাম। ষ্ট্ৰীট প্ৰাইচ পাৰ কেজি 4.5 কোটি হ'ব, বাকী আপোনালোকে হিচাপ কৰি ল'ব। হেৰইনখিনিৰ সৈতে হোজাই জিলাৰ 45 বছৰীয়া ফিজুল আহমেদক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হয় আৰক্ষী। বোকাজানৰ পৰা মনোজ বৰুৱাৰ ৰিপৰ্ট, দ্য নিউজ প্লাছ।